আজি আপোনালোকক দেখুৱাইছো ডি মেজৰ কৰৰ আৰপেজিঅ'। ডি মেজৰ আৰপেজিঅ' দুটা পজিচন দেখুৱাম। ফাইভ ষ্ট্ৰিং ফিফ ফ্ৰেট, নাইন ফ্ৰেট, ফোৰ ষ্ট্ৰিং ছেভেন ফ্ৰেট, থাৰ্ড ষ্ট্ৰিং ছেভেন ফ্ৰেট, ছেকেণ্ড ষ্ট্ৰিং ছেভেন ফ্ৰেট, ছেকেণ্ড ষ্ট্ৰিং টেন ফ্ৰেট, ডি মেজৰত এটা আৰপেজিঅ' পেটাৰ্ণ এটা পজিচন দিলোঁ। আৰু এটা দিছোঁ ফিফ ষ্ট্ৰিং ফিফ ফ্ৰেট, ফ'ৰ ষ্ট্ৰিং ফ'ৰ্থ ফ্ৰেট, থাৰ্ড ষ্ট্ৰিং ছেকেণ্ড ফ্ৰেট, ছেকেণ্ড ষ্ট্ৰিং থাৰ্ড ফ্ৰেট, ফাৰ্ষ্ট ষ্ট্ৰিং ছেকেণ্ড ফ্ৰেট, ফাৰ্ষ্ট ষ্ট্ৰিং ফিফ ফ্ৰেট। থেংক ইউ।